নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে দ্য মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী আৰু দ্য মৰ্নিং শ্বত আৰম্ভণিতে আহিছোঁ যোৰহাট কাণ্ডৰ প্ৰসংগলৈ যোৰহাট কাণ্ডৰ আন এজন অভিযুক্তক আটক কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে প্ৰিয়াংশু দাস ওৰফে তিলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বৰিগাঁৱৰ পৰা যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অভিযুক্ত প্ৰিয়াংশুক অনিমেশ ভূঞা হত্যাকাণ্ডত জড়িত আছিল প্ৰিয়াংশু ইতিমধ্যে 13 অভিযুক্তক আৰক্ষীয়ে জালত পেলাইছিল আৰু তাৰে মূল মাষ্টাৰ মাইণ্ড কালা গুণ্ডা ইতিমধ্যে নিহত হৈছে দুৰ্ঘটনাত পতিত হৈ আৰু শেহতীয়াকৈ যোৰহাট কাণ্ডৰে জড়িত আন এজন অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰিয়াংশু দাস ওৰফে তিলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বৰিগাঁৱৰ পৰা যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত প্ৰিয়াংশুক অনিমেশ ভূঞা হত্যাকাণ্ডত জড়িত থকাৰ অভিযোগ আছে প্ৰিয়াংশুৰ বিৰুদ্ধেও ইতিমধ্যে আৰক্ষীয়ে আহ্বান জনাইছে ৰাইজলৈ যোৰহাট কাণ্ডত জড়িত থকাৰ কোনো তথ্য যদি দিবলগীয়া হয় তেতিয়াহ'লে ফোন নম্বৰ আৰু ইমেইল দিয়া হৈছে যোৰহাট আৰক্ষীৰ ফালৰ পৰা গতিকে তেনেস্থলত যোৰহাট আৰক্ষীক ৰাইজক সহযোগ কৰিবলৈ আহ্বান জনোৱা হৈছে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে অনিমেশ হত্যাকাণ্ডৰ আৰু শেহতীয়াকৈ আন এক অগ্ৰগতি আন এটা কালপ্ৰীতক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নাম হৈছে প্ৰিয়াংশু দাস ওৰফে তিলক বৰিগাঁৱৰ পৰা তিলক ওৰফে প্ৰিয়াংশু দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান জেৰা চলাই থকা হৈছে তদন্ত চলাই আছে যোৰহাট আৰক্ষীয়ে চাঞ্চল্যকৰ লোমহৰ্ষক অনিমেশ হত্যাকাণ্ড সন্দৰ্ভত এক বিশেষ অগ্ৰগতি যোৰহাট আৰক্ষীৰ কেইবাটাও কালপ্ৰীত জড়িত আছিল এই হত্যাকাণ্ডৰ সময়ত এটা বৃহৎ দলে আক্ৰমণ চলাইছিল তিনিজনৰ ওপৰত অনিমেশ ভূঞাসহ আন দুই সতীৰ্থৰ ওপৰত বৰ্বৰ আক্ৰমণ চলাইছিল যোৰহাটৰ মাজমজিয়াত মৰিয়াই মৰিয়াই হত্যা কৰা হৈছিল আছু নেতা অনিমেশ ভূঞাক আৰু অনিমেশ ভূঞাৰ হত্যাকাণ্ডৰ সৈতে জড়িত 13 অভিযুক্তক ইতিপূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু শেহতীয়াকৈ প্ৰিয়াংশু দাস ওৰফে তিলো নামৰ আন এক অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অনিমেশ হত্যাকাণ্ডৰ তদন্তৰ বাবে এছ আই টি গঠন কৰা হৈছে ডি এছ পি খিতেশ্বৰ বনিয়াৰ নেতৃত্বত এছ আই টি গঠন কৰি তদন্ত অব্যাহত ৰখা হৈছে হত্যাকাণ্ডৰ তথ্য প্ৰমাণ থাকিলে হোৱাটছএপ বা ইমেইল যোগে ৰাইজক দিবলৈ আহ্বান জনাইছে আৰক্ষীয়ে আৰু হোৱাটছএপ নম্বৰটো এই মুহূৰ্তত আমি জনাইছো 9435713910 এই হোৱাটছএপ নম্বৰত তথ্য প্ৰমাণ দিব পাৰিব যোৰহাট আৰক্ষীক সমান্তৰালকৈ এটা ইমেইল দিয়া হৈছে ইমেইলটো হৈছে এছ পি অ' এছ পি অফিচ জে এইচ টি 2021@gmail.com আমি ফোন নম্বৰ আৰু ইমেইল আকৌ এবাৰ আপোনালোকৰ জ্ঞাতাৰ্থে জনাইছো হোৱাটছএপ নম্বৰটো হৈছে 9435713910 আনহাতে ইমেইলটো হৈছে এছ পি অফিচ জে এইচ টি 2021@gmail.com ইমেইল যোগেও তথ্য প্ৰমাণ দিব পাৰিব যোৰহাট আৰক্ষীক আনহাতে তথ্য যোগান ধৰা লোকসকলৰ পৰিচয় গোপনে ৰখা হ'ব বুলিও আশ্বাস দিয়া হৈছে আৰক্ষীৰ ফালৰ পৰা যোৰহাট আৰক্ষীৰ অধীক্ষক অংকুৰ জৈনে সদৰি কৰিছে এই কথা আমাৰ এইটো যি কেছ হৈছিলে আমাৰ 29th যি আমাৰ লিঞ্চিং কেছ হৈছিলে এইটো কেছৰ আমি এটা যি আমাৰ প্ৰেজেণ্ট ষ্টেটাছ আছে এইটো চবকে জানিব বিচাৰিছোঁ ইয়াতে কেছটো আপুনি জানে আমি উইদিন 24 hours 13 একিউজজন আমাৰ আইডেণ্টিফাই হৈছে এইটো ধৰিছোঁ এই একিউজক ধৰাৰ পিছত আমি লগে লগে একশ্যন কৰিলোঁ যোন মেইন একিউজ আছিলে এইটোতো আপুনি জানে কলা ল'ৰাটো পলাতক হৈ অৱস্থাত এইটো এক্সিডেণ্ট হৈ গৈছিলে তাৰ কাৰণেই আমি এটা এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ কেছ যোন আছে তাৰ তদন্ত ভালকৈ হ'ব লাগে আমি চব চুপাৰভাইজ কৰি আছোঁ ইয়াৰ মাজতে আমি এটা এছ আই টি বনাইছোঁ স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম আমাৰ স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমৰ হেড হ'ব কৰিব আমাৰ ডি এছ পি ডি এছ বি শ্ৰী খেতেশ্বৰ বনিয়া আমি 4টা টীম বনাইছোঁ এই টীম বেলেগ বেলেগৰ যোন কাম আছে আমাৰ এভিডেন্সৰ কালেকশ্যনৰ ডিফাৰেণ্ট ডিফাৰেণ্ট এইটো বস্তুৰ কাৰণে একদম লাগি আছে দিনে ৰাতি আমাৰ এইটো এভিডেন্স কালেকশ্যনৰ কাৰণে আমাৰ চলি আছে গোটেই জনতাক এটা মই আপীল কৰোঁ আপোনাৰ লগত যিমানখিনি ভিডিঅ' ফটো ফুটেজ ইয়াত যি আপোনাৰ লগত তথ্য জানকাৰী আছে কি আপুনি এইটো জানকাৰী তথ্যবিলাক যি আছে আমাক শ্বেয়াৰ কৰক আৰু এই তদন্ত প্ৰক্ৰিয়া সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰা গৌতম ইতিমধ্যে 13 অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল শেহতীয়াকৈ আন এক অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰিয়াংশু দাস ওৰফে তিলক কেইবাটাও কালপ্ৰীত জড়িত আছিল সেই বৰ্বৰ হত্যাকাণ্ডত এই মুহূৰ্তত জানিব বিচাৰিম কেনেদৰে বৰ্তমান যোৰহাট আৰক্ষীয়ে তদন্ত চলাই আছে তদন্ত সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত কিবা কথা সদৰি কৰিছে নে নাই যোৰহাট আৰক্ষীয়ে
হয় নিশ্চয়কৈ জয়ন্ত চক, ইতিমধ্যে এই তদন্তৰ বাবে যোৰহাট আৰক্ষীয়ে এছ আই টি গঠন কৰি দিছে আৰু ইয়াৰ নেতৃত্বত আছে এছ বিৰ ডি এছ পি কীটেশ্বৰ বনিয়া আৰু এছ পিকে ধৰি উচ্চপদস্থ আৰক্ষী বিষয়াসকলে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটোৰ ওপৰত তেওঁলোকে তদাৰক কৰিব আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা ইতিমধ্যে তদন্তত ব্যস্ত হৈ পৰিছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এমাহৰ ভিতৰতে এই ঘটনাৰ চাৰ্জশ্বীট দিবৰ বাবে যোৰহাট আৰক্ষীক নিৰ্দেশ দিছে আৰু যিহেতু আমি দেখিবলৈ পাইছিলোঁ যে এই ঘটনাটো সন্দৰ্ভত প্ৰমাণ হিচাপে কিছুমান ভিডিঅ' ফুটেজ আছিলে, বিভিন্ন লোকে সংগ্ৰহ কৰিছিলে আৰু সেই ভিডিঅ' ফুটেজসমূহৰ ওপৰত নিৰ্ভৰ কৰি ইতিমধ্যে অভিযুক্তসকলক যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু যিহেতু প্ৰথম অৱস্থাত কোনো সাক্ষীক আৰক্ষীক সহায় কৰিবৰ বাবে আগবাঢ়ি অহা নাছিলে কিন্তু শেহতীয়াকৈ যোৰহাট চেম্বাৰ্ছ অফ কমাৰ্চে সেই ক্ষেত্ৰত উদ্যোগ লোৱা আমি দেখিবলৈ পাইছোঁ। তেওঁলোকে যোৰহাট আৰক্ষীৰ সৈতে যোগাযোগ কৰি যে যিসকল লোকে সাক্ষী দিব, ইয়াৰ পূৰ্বে দেখিবলৈ পাইছিলে যে চিকিৎসক দেবেন দত্তৰ যি হত্যাকাণ্ড সংঘটিত হৈছিলে তাত যিসকল সাক্ষী আছিলে তেওঁলোকৰ পৰিচয় আদালততো গোপনে ৰখা হৈছিলে, উইটনেছ প্ৰটেকশ্যন স্কীম ব্যৱহাৰ কৰা হৈছিলে আৰু সেই ব্যৱস্থা এই ঘটনাটো কৰা হ'ব বুলি আমাক আৰক্ষীৰ তৰফৰ পৰা জানিবলৈ দিছে আৰু আমি দেখিবলৈ পাইছোঁ যে এই কথা প্ৰচাৰ হোৱাৰ পিছতে যোৰহাট আৰক্ষীয়ে ৰাইজৰ পৰা সহায় লাভ কৰিছে আৰু তিলৌ নামৰ আন এটা অভিযুক্তক যোৱা নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বৰিগাঁৱৰ পৰা। এই তিলৌ সেই ঘটনাটোত আছিলে আৰু অনিমেষক আক্ৰমণ কৰা ভিডিঅ' ফুটেজত দেখিবলৈ পোৱা গৈছিলে। গতিকে ক্ৰমান্বয়ে যোৰহাটবাসী ৰাইজ আৰক্ষীক সহায় কৰিবৰ বাবে আগবাঢ়ি আহিছে আৰু যিহেতু আমি ইতিমধ্যে টিভি স্ক্ৰীণত ৰাইজে প্ৰত্যক্ষ কৰিছে এটা নাম্বাৰ, হোৱাটছআপ নাম্বাৰ, সেই হোৱাটছআপ নাম্বাৰত যদি কোনো তথ্য দিয়ে তেনেহ'লে পোনপটীয়াকৈ যোৰহাট আৰক্ষী অধীক্ষকগৰাকীয়ে সেই তথ্য লাভ কৰিব। কোনো ভিডিঅ' ফুটেজে হওক, কোনোবা লোক জড়িত থকা সংসূত্ৰই হওক বা কোনো লোকে যদি সাক্ষ্য প্ৰদান কৰিব বিচাৰিছে তেনেহ'লে যোৰহাটৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আহি আৰক্ষী অধীক্ষকৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে, তেওঁলোকৰ পৰিচয় গোপনে ৰখা হ'ব আৰু আৰক্ষীয়ে চেষ্টা কৰিছে যাতে এনে এখন চাৰ্জশ্বীট দিব পাৰে যিসকল অভিযুক্ত ইতিমধ্যে গ্ৰেপ্তাৰ বৰণ কৰি জেলা দুটত বা আৰক্ষীৰ জিম্মাত আছে তেওঁলোকক যে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব পাৰে। কিয়নো ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে দেবেন দত্ত হত্যাকাণ্ডত যিসকল অভিযুক্ত আছিলে অধিকাংশ অভিযুক্তই যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছিলে, এগৰাকী অভিযুক্তৰ ফাঁচীৰ ৰায়দান হৈছিলে আৰু সেই সময়ত আৰক্ষীয়ে যৎপূৰ্ণ আছিল চেষ্টা কৰি 22 দিনৰ ভিতৰতে 602 পৃষ্ঠাযোৰা যি চাৰ্জশ্বীট দিছিলে অতি কঠোৰ এখন চাৰ্জশ্বীট প্ৰদান কৰিছিলে যে ফৰেনচিক ইভিডেন্সৰ পৰা আৰম্ভ কৰি বিভিন্ন তথ্য প্ৰমাণ সহকাৰে সেই চাৰ্জশ্বীট প্ৰস্তুত কৰিছিলে। বৰ্তমান যোৰহাটৰ আৰক্ষী অধীক্ষকগৰাকীৰ নেতৃত্বত যোৰহাট আৰক্ষীয়ে এই ঘটনাৰ তদন্তও তেনেধৰণে আগবঢ়াই নিবলৈ চেষ্টা অব্যাহত ৰাখিছে কিন্তু বাৰম্বাৰ যোৰহাটবাসী ৰাইজক অনুৰোধ জনাইছে যে কাৰোবাৰ ওচৰত যদি কোনো তথ্য আছে বা আমি সম্ভেদ লাভ কৰিছিলোঁ যে এখন ক্ৰিকেট খেলা বেটেৰে আক্ৰমণ কৰা হৈছিলে অনিমেষৰ মূৰৰ পিছফালে, ঠিক সেইদৰে তাত ঠেলাত থকা এডাল বাতামেৰেও আক্ৰমণ কৰাৰ চেষ্টা কৰা হৈছিলে, গতিকে সেই তথ্যসমূহ বা সেই ক্ৰিকেট বেটখন কোনে আনিছিলে বা সেইখন বেট ক'ত থাকিব পাৰে ইত্যাদি বিভিন্ন তথ্যসমূহ যদি কাৰোবাৰ ওচৰত ভিডিঅ' ফুটেজ আছে বা সেই সন্দৰ্ভত সেই লোকজনক যদি চিনাক্তকৰণ কৰি দিব পাৰে তেনেহ'লে সেই তথ্যসমূহ যোৰহাট আৰক্ষীক জনাবৰ বাবে যোৰহাট আৰক্ষীয়ে সকলোকে আহ্বান জনাইছে। আৰু মই পুনৰ কৈছোঁ যে যোৰহাট আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিছে যে যিসকল লোকে তথ্যসমূহ প্ৰদান কৰিব তেওঁলোকৰ পৰিচয় গোপনে ৰখা হ'ব, তেওঁলোকৰ পৰিচয় কোনো পধ্যে ৰাজহুৱা কৰা নহ'ব, গতিকে ৰাইজে শংকিত হোৱাৰ কোনো প্ৰয়োজন নাই, যি তথ্য আছে যি প্ৰমাণ আছে সকলোখিনি যাতে যোৰহাটৰ তদন্তকাৰী আৰক্ষীহঁতক অৰ্পণ কৰে আৰু অনিমেষে যাতে ন্যায় লাভ কৰে অৰ্থাৎ এখন কঠোৰ চাৰ্জশ্বীট যাতে আৰক্ষীয়ে তৈয়াৰ কৰিব পাৰে তাৰ বাবে সকলোকে সহায় কৰিব পাৰে যোৰহাট আৰক্ষীয়ে আহ্বান জনাইছে। আৰু সমান্তৰালভাৱে জয়ন্ত এই যি কলা ল'ৰা ইতিমধ্যে নিহত হৈছে সেই কলা ল'ৰাই যি সাম্ৰাজ্য বিস্তাৰ কৰিছিলে, আমি পুনৰবাৰ কওঁ যে যোৰহাটৰ বিভিন্ন প্ৰান্তত কলা ল'ৰাৰ নেতৃত্বত একাংশ মন্দিৰ স্থাপন কৰা হৈছিলে, পথৰ কাষত শিৱ মন্দিৰ স্থাপন কৰা হৈছিলে আৰু সেই শিৱ মন্দিৰবিলাক আছিলে ভাঙৰ ব্যৱসায় আৰু ড্ৰাগছ ব্যৱসায়ৰ অন্যতম প্ৰাণকেন্দ্ৰ। তাৰ জৰিয়তে যিটো মন্দিৰ বুলি ক'লে সাধাৰণ সৰ্বসাধাৰণ লোকৰ এক দৃষ্টিভংগী বেলেগ থাকে, গতিকে বিভিন্ন ঠাইত তেওঁৰ যিটো মাছৰ ব্যৱসায় কৰে তেনেধৰণে একাংশ লোকক তাত নিয়োজিত কৰি কলা ল'ৰাই তেনেধৰণে ভাং আৰু ড্ৰাগছৰ ব্যৱসায় চলাই গৈছিলে আৰু অন্যান্য চিণ্ডিকেটো আছিলে আৰু এই কলা ল'ৰাৰ ইতিমধ্যে এই ঘটনাৰ লগত জড়িত থকাৰ যি সংগোপাংগ সংঘসকল ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কিন্তু ইয়াৰ উপৰিও আৰু এনে একাংশ লোক আছে যি কলা ল'ৰাৰ এই গেং নিৰ্দিষ্ট গেংটোৰ সদস্য আছিলে, যি যোৰহাটত নিৰ্বিঘ্নে ড্ৰাগছৰ ব্যৱসায় ভাঙৰ ব্যৱসায় চলাই যাবলৈ সক্ষম হৈছিলে আৰু বৰ্তমান যোৰহাটবাসী ৰাইজে আৰক্ষীৰ প্ৰতি এইটো দাবী জনাইছে যে কলা ল'ৰা নিহত হ'ল কিন্তু কলা ল'ৰাৰ যি গেং আছিলে সেই গেঙৰ যেন প্ৰতিজন সদস্যই যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। জয়ন্ত, নিশ্চয়কৈ কেইবাটাও কালপ্ৰিত যিহেতু জড়িত আছিল সেই অভিশপ্ত দিনটোত অনিমেষ ভূঞাৰ হত্যাকাণ্ডত জড়িত আছিল কেইবাটাও কালপ্ৰিত, কিন্তু এইখিনি মুহূৰ্তত যিহেতু এই পৰ্যন্ত 14 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ল কিন্তু গৌতম যদি চোৱা হয় কালিৰ দিনটোত এটা এখন গাঁও ওলাই আহিছিল এজন অভিযুক্তৰ পক্ষত থিয় দিছিল, বিনা কাৰণত বিনা দোষত সেই অভিযুক্তজনক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছিল, গতিকে এই সন্দৰ্ভত যোৰহাট আৰক্ষীয়ে কিবা তথ্য প্ৰকাশ কৰিছে নেকি?
হয় হয় নিশ্চয়কৈ তিয়াগৰ চিন্তামণিগড়ৰ যিজন অভিযুক্তৰ কথা কোৱা হৈছে ইতিমধ্যে গাঁওবাসীয়ে কৈছে যে সেই অভিযুক্তজন নগৰলৈ আহিছিলে প্ৰায় এঘণ্টাৰ পিছত অৰ্থাৎ যদি ডেৰটা বজাত প্ৰায় ডেৰ বজাত এই ঘটনা সংঘটিত হৈছিলে তেওঁ ডেৰ বজাত তিয়কৰ চিন্তামণিগড়ৰ পৰা যোৰহাট নগৰলৈ তেওঁৰ এজন এখন গাড়ীত ওলাই আহিছিলে তেওঁ এখন গেলামাল দোকান আছে গেলামাল দোকানৰ সামগ্ৰী ক্ৰয় কৰিবৰ বাবে গতিকে তেওঁ প্ৰায় এঘণ্টা ডেৰ ঘণ্টাৰ পিছত সেই ঘটনাস্থলীত উপস্থিত হোৱা বুলি তাৰ গাঁওবাসী তেওঁ পৰিয়ালৰ লোকে ক'ব খোজে বা তেওঁৰ লগত যিজন লোক আহিছিলে সামগ্ৰীসমূহ উঠাই দিবৰ বাবে সেই যুৱকজনেও সেই কথা জানিবলৈ দিছে কিন্তু একাংশ লোকৰ ভাষ্যৰ ভিত্তিত সেই সময়ত সেই লোকজনক গ্ৰেপ্তাৰ কৰা হৈছিলে বুলি আমাক আৰক্ষীয়ে জানিবলৈ দিছে কিন্তু তেওঁৰ ভিডিঅ' ফুটেজত বৰ্তমানলৈকে কোনো ধৰণৰ ভিডিঅ' ফুটেজত তেওঁৰ দৃশ্য দেখিবলৈ পোৱা নাই আৰু ইতিমধ্যে আৰক্ষী অধীক্ষকৰ সৈতে আমি কথা পাতিছিলোঁ তেখেতে জানিবলৈ দিছে যে যদি প্ৰথম অৱস্থাত সাক্ষ্য সাক্ষীৰ তথ্যৰ ভিত্তিত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে বৰ্তমান বিভিন্ন ভিডিঅ' ফুটেজ চি চি টিভি কেমেৰাৰ ফুটেজ সেই অঞ্চলত থকা বহুত তথ্য ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে এই সকলোখিনি তথ্য বিশ্লেষণ কৰি চোৱা যাব বিভিন্ন ভিডিঅ' ফুটেজ চোৱা যাব আৰু সেই সময়ছোৱাত যদি উক্ত যুৱকজন সেই তাত সেই স্থানত নাছিলে তেনেহ'লে তেওঁক আইনগতভাৱে তেওঁ যি মুক্তি পাব লাগে তাৰ ব্যৱস্থা কৰিব বুলি আৰক্ষী অধীক্ষকগৰাকীয়ে আমাক জানিবলৈ দিছে আৰু তাৰ লগতে তেওঁ যে এঘণ্টাৰ পিছত আহি সেই স্থানত উপস্থিত হৈছিলে তাৰ যদি কিবা প্ৰমাণ তেওঁলোকৰ হাতত মজুত আছে সেই তথ্য প্ৰমাণখিনিও আৰক্ষীক যোগান ধৰিবৰ বাবে আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিছে কৈছে যে বিনা দোষত কোনো শাস্তি নাপায় এই ক্ষেত্ৰত বৰ্তমান তদন্ত অব্যাহত আছে প্ৰথম অৱস্থাত দুই বা তিনিটা ভিডিঅ' ফুটেজৰ ওপৰত নিৰ্ভৰ কৰি সকলোৰে ওপৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে আৰু তাত উপস্থিত থকা একাংশ লোকৰ সাক্ষ্যৰ ভিত্তিত ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে আৰু বৰ্তমান বহুখিনি ভিডিঅ' ফুটেজ লাভ কৰা হৈছে আৰু সেই ভিডিঅ' ফুটেজসমূহৰ ওপৰত বিশ্লেষণ কৰি যদিহে দেখা যায় যে উক্ত যুৱকজন সেই স্থানত নাছিলে তেনেহ'লে তেওঁৰ ওপৰত আৰক্ষীয়ে কৈছে তেওঁ মুকলি কৰি দিয়া হ'ব বুলি আমাক জানিবলৈ দিছে জয়ন্ত নিশ্চয় কিন্তু এতিয়া প্ৰশ্ন হ'ল এই যি ইমেইল এড্ৰেছ আৰু হোৱাটছএপ নম্বৰ প্ৰভাইড কৰা হৈছে দিয়া হৈছে ৰাইজলৈ গতিকে ৰাইজৰ পৰা কিবা সঁহাৰি লাভ কৰিবনে নাই যিহেতু কোৱা হৈছে যে পৰিচয় প্ৰকাশ কৰা নহয় যিজনে সহায় কৰিব তেওঁৰ পৰিচয় প্ৰকাশ কৰা নহয় এই আশ্বাস প্ৰদান কৰা হৈছে গতিকে তেনেস্থলত নিৰ্মল চাৰিআলিত যি ঘটনা সংঘটিত হৈছিল যি প্ৰত্যক্ষদৰ্শী আছিল সেই প্ৰত্যক্ষদৰ্শীসকলে যোৰহাট আৰক্ষীক কিমান দূৰ সহায় কৰিব যিহেতু আপুনি জনাইছিল যে কালাগুণ্ডা বা এই গেংটোৰ ভয়ত কোনেও মাত মাতিবলৈ সাহস কৰা নাই বিগত সময়ছোৱাত গতিকে তেনেস্থলত আৰক্ষী কিমান দূৰলৈ সহায় কৰিব সেইসকল লোকে হয় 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 নিশ্চয়কৈ জনতা আমি কথা পাতিছিলোঁ আৰু এই সন্দৰ্ভত আমি জানিব পাৰিছোঁ যে ইতিমধ্যে আৰক্ষীক সহায় কৰিবৰ বাবে যোৰহাটবাসী ৰাইজ আগবাঢ়ি আহিছে তেওঁলোকৰ পৰিচয় বা যি তথ্যত আৰক্ষীক যোগান ধৰিছে সেয়া তদন্ত স্বাৰ্থত আৰক্ষীয়ে আমাক প্ৰকাশ নকৰে কিন্তু আৰক্ষীয়ে ইতিমধ্যে টুইট যোগেও যোৰহাট আৰক্ষীয়ে প্ৰকাশ কৰিছে যে যোৰহাট বাকী ৰাইজৰ সহযোগত যি তিলৌ নামৰ যিজন অভিযুক্ত তেওঁ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু যেতিয়া তদন্ত চলাবৰ বাবে বৰিগাঁৱৰ সেই অঞ্চলটোলৈ গৈছে তেতিয়াহ'লে তাত আৰক্ষীয়ে সৰ্বসাধাৰণ লোকৰ স্থানীয় লোকসকলৰ বহু সহায় লাভ কৰিছে আৰু যোৰহাট চেম্বাৰ্ছ অফ কমাৰ্চৰ তৰফৰ পৰা আমাক জানিবলৈ দিছে যে এই ক্ষেত্ৰত চেম্বাৰ্ছ অফ কমাৰ্চে উদ্যোগ লৈছে যে যোৰহাটৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ প্ৰাণকেন্দ্ৰত যিহেতু এই ঘটনা সংঘটিত হৈছিলে গতিকে তাত যিসকল লোকৰ সাক্ষ্য সাক্ষী আছিলে তেওঁলোকক ইতিমধ্যে নিৰাপত্তা যিহেতু আৰক্ষীয়ে নিশ্চিত কৰিছে এই ক্ষেত্ৰত যৎপূৰ্ণাস্তি সহায় আগবঢ়াবৰ বাবে চেষ্টা কৰিব বুলি চেম্বাৰ্ছ অফ কমাৰ্চে আমাক জানিবলৈ দিছে আৰু আৰক্ষী অধীক্ষকগৰাকীয়ে কৈছে যে বিগত সময়ছোৱাত আমি দেখি তেখেতে কৈছে যে ইতিমধ্যে যোৰহাটবাসী ৰাইজ আগবাঢ়ি আহিছে বহু তথ্য যোগান ধৰিছে বহু ভিডিঅ' ফুটেজত যোগান ধৰিছে আৰু তাক লৈ যোৰহাট আৰক্ষী তদন্ত প্ৰক্ৰিয়া আগবঢ়াই যাবলৈ সক্ষম হৈছে বুলি আমাক যোৰহাট আৰক্ষী অধীক্ষক ধন্যবাদ গৌতম ধন্যবাদ জনাইছোঁ আপোনাক আৰু বৰ্তমান যোৰহাট আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আমাৰ সাংবাদিক গৌতম বৰাই শেহতীয়া তথ্য আমাক জনাইছে এছ আই টি গঠন কৰা হৈছে আৰু ৰাইজলৈ এটাই আহ্বান জনোৱা হৈছে যে সেই লোমহৰ্ষক হত্যাকাণ্ডত জড়িত প্ৰত্যেকটো কাল্পিতক চিনাক্তকৰণৰ বাবে যোৰহাট আৰক্ষীয়ে এটা হোৱাটছএপ নম্বৰ আৰু ইমেইল প্ৰভাইড কৰিছে গতিকে সেই ইমেইল আৰু হোৱাটছএপত সহযোগ কৰিবলৈ ৰাইজলৈ আহ্বান জনাইছে যোৰহাট আৰক্ষী আৰু এই সহযোগিতাৰ বাবে শেহতীয়াকৈ প্ৰিয়াংশু দাস নামৰ আন এটা অভিযুক্তক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে মুঠৰ ওপৰত কোনো কাল্পিত যাতে সাৰি নাযায় সেই দাবী এই মুহূৰ্তত উত্থাপন কৰা হৈছে আৰু এনেদৰেই যোৰহাট আৰক্ষীয়ে তদন্ত চলাই গৈছে অনিমেষ হত্যাকাণ্ডই যাতে ন্যায় লাভ কৰে দেৱেন দত্তৰ যেনেদৰে চাৰ্জশ্বীট দাখিল কৰা হৈছিল দেৱেন দত্তৰ হত্যাকাণ্ডৰ সময়ছোৱাত ঠিক তেনেদৰে অনিমেষ ভূঞাৰ হত্যাকাণ্ডৰ ক্ষেত্ৰতো যাতে যোৰহাট আৰক্ষীয়ে ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰে তাৰ বাবে এতিয়া বাট চাইছে সকলোৱে আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম দ্য মৰ্ণিং শ্বত সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি
গহপুরত নিশা ভয়ঙ্কর অগ্নিকাণ্ড সোনাপুর পঞ্চায়েতর বিষ্ণুপুর গাঁৱত উদ্ধব নাথর ঘর সংঘটিত হয় এই ভয়ঙ্কর অগ্নিকাণ্ড। অগ্নিকাণ্ড যাহ যায় 45 লাখ টকার সা সম্পত্তি। খবর দিয়ার পিছতো উপস্থিত নহল অগ্নি নির্বাপক বাহিনী। শুই থকা অবস্থাতে জুই লগাত কথম্পি প্রাণ রক্ষা উদ্ধব নাথর পরিয়ালটির সদস্য সকলের। কোনো দুষ্কৃতিকারী নিশা উদ্ধব নাথর ঘর জুই লগার সন্দেহ স্থানীয় লোকর। অবশ্যই প্রকৃতার্থত সেয়া সচা নে আন কিনা কারণত অগ্নিকাণ্ডর সূত্রপাত হল সেয়া এটিও জানিপরা হওয়া নাই। জুই লেলিহান শিখাই মুহূর্ততে আবরি ধরে সমগ্র ঘরটো। অগ্নিকাণ্ডর কারণ এটিও জানিপরা হওয়া নাই। রহস্যর আবর্তত সুমাই পড়ছে এই অগ্নিকাণ্ডর কারণ। সোনাপুর পঞ্চায়েতর বিষ্ণুপুর গাঁৱত উদ্ধব নাথ নামের লোকজনের ঘর সংঘটিত হয় এই অগ্নিকাণ্ড। আর অগ্নিকাণ্ডত যা যায় প্রায় 45 লাখ টাকার সা সামগ্রী। খবর দিয়ার পিছতো উপস্থিত নহল অগ্নি নির্বাপক বাহিনী। শুই থকা অবস্থাত জুইত সূত্রপাত হয়। কথম্পি প্রাণ রক্ষা পড়ে উদ্ধব নাথর তেওঁর পরিয়ালটির সদস্য সকলের। কোনো দুষ্কৃতিকারী নিশা উদ্ধব নাথর ঘর জুই লগাই দিয়ার সন্দেহ প্রকাশ করেছে স্থানীয় লোকে। অবশ্যই প্রকৃতার্থত সেয়া সচা নে আন কিনা কারণত অগ্নিকাণ্ডর সূত্রপাত হল সেয়া এটিও জানিপরা হওয়া নাই। ওচর চুবুরিয়া মানুষের হাই উরমি সুমিয়া শুনে আমি সকলে দৌড়ি আইছো। রাইজে আহি ইফাল ইফাল যথেষ্ট মানুষের মানে পানি মারিছে, কোনোবাই কিবা করেছে। জুইখিনি যিকোনো প্রকারে দুটা ঘর নমালে যদিও 3 নম্বর ঘরটা কিন্তু বেড় সম্পূর্ণ জ্বলি ছাই হয়ে গেছে। এই মানুষঘরের উপর আজি দুদিন আগতো এই মানুষঘরের উপর কিছু উপদ্রব চলিছে, যে তেখেতর বাড়িত পান আর তেখেতর শাক পাচলি যথেষ্টখিনি অনিষ্ট করেছে বলে আমি গম পাইছো। গতি ইয়ার উচিত তদন্ত হব লাগে আমার রাইজ হিসাবত আমি দাবি করছো। তখেতলোকর আজি আমি অনুমান করছো মিনিমাম 4-5 লাখ টকার সম্পত্তি হয়তো তখেতর ধান আসে। ফায়ার ব্রিগেডক আমি খবর দিয়া হয়েছে, 1.5 ঘন্টা সময় আহি পেলে ইয়াত উপস্থিত নহল কিন্তু ফায়ার ব্রিগেড। মানকাচৰৰ গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী সন্দৰ্ভত 2 চক্ৰ বিষয়াক আটক, CM ভিজিলেন্সৰ। মানকাচৰৰ 2 চক্ৰ বিষয়া আদিত্য বৰা আৰু ইলিয়াছ আহমেদক মাৰাথন জেৰাৰ অন্তত আটক কৰা হয়। শুকুৰবাৰে CM ভিজিলেন্সত হাজিৰ কৰোৱা হৈছিল 2 চক্ৰ বিষয়াক। গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী সন্দৰ্ভত মানকাচৰৰ চক্ৰ বিষয়া হৈ আছিল দুয়োজন। কেইবা ঘণ্টা ধৰি জেৰা কৰাৰ পিছত দুয়োকে পাণবজাৰ থানালৈ নি আটক কৰে 2 চক্ৰ বিষয়াক। শীঘ্রই গ্রেপ্তার হওয়ার সম্ভাবনা আছে 2 চক্ৰ বিষয়া। নিশা পাণবজাৰ থানাত রখা হয় 2 গৰাকী বিষয়াক। কি নাম নতুন সার্কেল অফিসার আসলে তখন এটা তোলকর ইন্টারোগেশন চলি আছে। মানে আর এত বেশি কি কব কি কেন কান্তর মতো আছে বিক্রম আদিত্য বরা আর এ কে ইলিয়াস এন্ড খবরের ধারা অব্যাহত রাখিম। দ্য মর্নিং শোত পুনের সময় হল আন এটি বাণিজ্যিক বিরতির।